ঈশ্বরে মোক সাধনা দিলে এতিয়া যিখিনি আগবাঢ়িছে সেয়েও সাধনা কৰিছো তেখেতে যেনেকেই মনত বাঞ্ছা কৰিছে ঈশ্বৰে মাজুলীৰ পৰা ঢপলিয়াই আহিল লুৰিণজ্যোতিক আশীৰ্বাদ দিবলৈ মাতৃ সুন্দাস। মৰাণৰ লুৰিণৰ প্ৰচাৰ সভাত লুৰিণৰ মাতৃ পুত্ৰৰ ভাষণ কাষৰ পৰা শুনিলে মাতৃয়ে মাতৃয়ে ক'লে, মই আশীৰ্বাদ দিবলৈ আহিছোঁ। ৰাইজৰ উৎসাহ দেখি ভাল লাগিছে। সদৌকম ছাত্ৰ সন্থাৰ সাধাৰণ সম্পাদক হৈ থাকোঁতে নিজৰ বাকপটুতা আৰু জাতিৰ প্ৰতি দেখুওৱা ভাল পোৱাৰ বাবে অসমবাসীৰ হৃদয় জিনিছিল লুৰিণজ্যোতি গগৈয়ে। হৈ পৰিছিল বহুতৰ বাবে এটা আবেগৰ নাম লুৰিণজ্যোতি গগৈ। কা আন্দোলনৰ পাছতে ৰাজনৈতিকভাৱে নিজৰ সমাজ জীৱন আৰম্ভ কৰাৰ বাবে চকুলো টুকি আঁচুৰ মজিয়া এৰি দায়িত্ব ল'লে অসম জাতীয় পৰিষদৰ। কথাৰে বহু অসমীয়াৰ হৃদয় জিনিব পৰা লুৰিণজ্যোতি গগৈ আজি ডিব্ৰুগড় লোকসভা সমষ্টিত বিৰোধী ঐক্য মঞ্চৰ প্ৰাৰ্থী। শক্তিশালী বিজেপি প্ৰাৰ্থী সৰ্বানন্দ সোণোৱালৰ সৈতে ৰাজনৈতিক যুঁজত নামিছে। চাৰিওফালে বিজেপিৰ উত্থান, ধনবল বাহুবলৰ ৰাজনীতি। তেনে সময়ত সততাৰ কথা কৈ ৰাজনৈতিক যুঁজত ব্যস্ত হোৱা লুৰিণজ্যোতি গগৈক একাঁজলি আশীৰ্বাদ দিবলৈ মাজুলীৰ পৰা ঢপলিয়াই আহিল মাতৃ সোণু দাস। পৃথিৱীৰ আটাইতকৈ নিস্বাৰ্থ আৰু পবিত্ৰ সম্পৰ্কটিয়ে হৈছে মাতৃপুত্ৰৰ সম্পৰ্ক। লুৰিণজ্যোতি গগৈৰ জন্মদাত্ৰী মাতৃৰ বিয়োগৰ পাছত মাজুলীৰ আউনীআটীৰ আলিমূৰ গাঁৱৰ এইগৰাকী আই মাতৃ সোণু দাসে লুৰিণজ্যোতি গগৈক দিছিল পুত্ৰৰ মৰ্যাদা। সেয়ে ৰাজনৈতিক ৰণক্ষেত্ৰত ব্যস্ত থকা পুত্ৰক আশীৰ্বাদ দিবলৈ মাজুলীৰ পৰা ঢপৰিয়াই আহিল। মৰাণত লুৰিণৰ প্ৰচাৰ সভাত উপস্থিত থাকিল মাতৃ। ভাল লাগিছে, বহুত আনন্দ লাগিছে। ৰাতিপুৱা 5টা বজাত এখন বলেৰো বাহন ভাড়া কৰি লোৱা পাৰিলোঁ, আশীৰ্বাদ দিবলৈ আহিলোঁ। মই মানে ইমানেই আত্মাত আশীৰ্বাদ য'ত মই শান্তি পাইছোঁ তেখেতৰ মানে ডিব্ৰুগড় ৰাইজৰ সকলো সহায় সহযোগিতা মই একদম শিৰত লৈছোঁ। তেওঁলোককো জীৱ ৰক্ষা কৰক, পোনা পোৱালিটো দক্ষতাটো তেখেতসকলে বুজি পায়, তেখেতসকলে লোৱা পোৱালিটো ৰক্ষা কৰি চীনত ভোট দি লোৱা পোৱালিটোক আগলৈ আগবঢ়াই দিওঁ। মই সেয়াই কামনা কৰিলোঁ। লোৱা পোৱালিটো ডিব্ৰুগড়বাসী ৰাইজে যেনেকৈ আশীৰ্বাদ কৰিছে, যেনেকৈ মিটিঙত ধৰক তেওঁ ছাপোৰ্ট কৰিছে, মোৰ বহুত শান্তি লাগিছে, বহুত শান্তি লাগিছে। মাতৃগৰ্ভত জন্ম হওঁতে MLA হৈ নাহে, তাৰ যিটো আবেগ, তাৰ যিটো মাতৃভক্তি, পিতৃভক্তি, ভাই ভগ্নী ভক্তি, সেইখিনি আমাৰ আত্মাত আমি ভক্তি কৰি আমি বুজি পাওঁ। তেনেকৈ ডিব্ৰুগড়বাসী ৰাইজে বুজি পাইছে, ভাই ভণ্টি সকলোৱে বুজি পাইছে, আজি সকলোৱে ছাপোৰ্ট কৰিছে। আজি লোৱা পোৱালিটো ইমান দক্ষতা, সেইখিনি সকলোৱে যদি আঁকোৱালি লয়, মোক সেয়ে মই আপোনালোকৰ সকলো ওপৰতে আশীৰ্বাদ। আমি মাজুলীৰ পৰা আহিছোঁ, কিন্তু আমি নিম্ন মানুহ। লুৰিণজ্যোতি গগৈৰ কাৰণে মই এতিয়া স্বৰ্গগামী। মই আপোনালোককো অনুৰোধ কৰিছোঁ, আপোনালোকৰ চেনেলৰ জৰিয়তে ডিব্ৰুগড়বাসী ৰাইজে মই অনুৰোধ কৰিছোঁ, এই দক্ষতা, এই মানে বুকুত ডাঠ কৰি ৰাইজৰ হকে যিখিনি তেখেতে কয় তেওঁ মনত আৰু অক্ষুণ্ণ নকৰাকৈ তেওঁৰ পৰা আগবঢ়াই নিব বুলি আৰু মই সেয়া